লকডাউনে বহুতৰে বাবে নমালে অমানিখা। কিন্তু লকডাউনৰ সংগ্ৰামে বহুতৰে ৰাজহাৰ কৰিলে পুন। কোভিডকালীন লকডাউনৰ পিছত আত্মবিশ্বাসেৰে থিয় দিলে বহু উদ্যোগী যুৱকে। তেনে এজন উদ্যোগী যুৱক গহপুৰৰ দিগন্ত দাস। অসমত কৰ্মসংস্থাপন নাপাই জীৱিকাৰ সন্ধানত বহিৰাজ্যলৈ যোৱা এইজন যুৱকে নিজৰ অভিজ্ঞতাক মূলধন হিচাপে লৈ এতিয়া নিজকে গঢ়ি তুলিলে এজন ক্ষুদ্ৰ উদ্যোগী হিচাপে। ছয় মাহ পূৰ্বে পৰঠা প্ৰস্তুতৰ ফেক্টৰী আৰম্ভ কৰি এতিয়া দিগন্তই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ সৰবৰাহ কৰি আহিছে পৰঠা পেকেট। বহু ঠাইত সমাদৃত হৈ পৰিছে দিগন্তৰ ডেইলি ফ্ৰেচ ফুড নামৰ পৰঠাবিধ। কৰ্মসূত্ৰে বেংগলৰলৈ গৈ তাত ধৰক বহুতো লেবাৰ ষ্টেফৰ কাম কৰিছোঁ। কাম কৰি লাষ্ট টাইমত আপোনাৰ আই ডি স্পেচিয়েল ফুড বুলি এটা কোম্পানীত ভৰ্তি হৈছিলোঁ মোৰ এজন লগৰ সূৰ্য থাপা তেওঁৰ সৈতে। আৰু তেওঁৰ লগত তাতে ভৰ্তি হৈ পেলাই দুইজনে কামৰ যিটো থিয়ৰী তাতে থিয়ৰীটো শিকাৰ পিছত তেতিয়া মনে মনে মানে ধৰক সপোন দেখিছিলোঁ যে নিজৰ জেগাতে এনেকুৱা এটা কিবা এটা ব্যৱস্থা কৰিলে হয়তো চলিব। তেনেকুৱা এটা আইডিয়া কৰি পেলাই লকডাউনৰ পিছত যিহেতু লকডাউনত চব জোৰোলা কৰি দিলে নিজৰ কোম্পানী এনেকৈ ধৰক আৰম্ভ কৰিলোঁ। কাম বিচাৰি প্ৰথমে বেংগালুৰুলৈ গৈ কেতিয়াবা হোটেলৰ শ্ৰমিক কেতিয়াবা পেইণ্টাৰ হৈ কোনো মতে নিজৰ ভাতমুঠি মোকলাইছিল। পিছত বেংগালুৰুৰ এটা পৰঠা ফেক্টৰীত কামত সোমোৱাৰ পিছত দিগন্তৰ জীৱনে পালে অন্য গতি। বৰ্তমান আমাৰ কোম্পানীৰ ভিতৰত 10 আছে আৰু ইনচাইড চেলছত আপোনাৰ মাৰ্কেটিঙত 8 আছে। তেজপুৰ, বিশ্বনাথ চাৰিআলি, গহপুৰ, ইটানগৰ, নাহৰলগন, আপোনাৰ চিলাপথাৰ, ডিব্ৰুগড়, তিনিচুকীয়া বৰ্তমান গৈ আছে আমাৰ। এসময়ত হোটেলত শ্ৰম কৰা দিগন্তই এতিয়া 18 নিবনুৱাক এই ফেক্টৰীত সংস্থাপন দিবলৈ সক্ষম হৈছে। কাম বিচাৰি হাবাথুৰি খোৱা বহু যুৱকৰ বাবে দিগন্তৰ কৰ্মমুখিতা হৈ পৰিছে প্ৰেৰণাৰ স্বৰূপ। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।